মাননীয় অধ্যক্ষ মহোদয় আৰু সন্মানীয় সদন সকলোকে সম্ভাষণ জনাই মই আজিৰ সদনত উত্থাপিত হোৱা বিলখনিৰ তীব্ৰ বিৰোধিতা কৰি চৰকাৰী পক্ষৰ বিৰুদ্ধে থিয় হয় এইদৰে মত আগবঢ়াও যে দেশৰ শিক্ষা ব্যৱস্থাত কৃত্ৰিম বুদ্ধিমত্তাৰ ব্যৱহাৰে মানৱীয় জ্ঞানমূলক ক্ষমতাৰ ক্ষতিসাধন কৰিব নোৱাৰে বৰঞ্চ ই মানুহৰ জ্ঞানমূলক দক্ষতা বৃদ্ধি কৰি মানুহৰ সংশ্লেষাত্মক আৰু বিশ্লেষণাত্মক শক্তি বৃদ্ধি কৰে এই ক্ষেত্ৰত মই যুক্তি আগবঢ়াই ক'ব বিচাৰোঁ যে বৰ্তমান সময়ত আধুনিক পৃথিৱীখনত খোজত খোজ মিলাই চলিবলৈ আমি কেৱল কিতাপৰ পৰা আহৰণ কৰা জ্ঞান মুখস্থ কৰি পৰীক্ষাত লিখিলেই আমাৰ বাবে এয়া যথেষ্ট নহয় ইয়াৰ লগে লগে আমি প্ৰযুক্তিবিদ্যাৰ জ্ঞান আহৰণ কৰি তাৰ সৈতে আগুৱাই যোৱাটো প্ৰয়োজনীয় মাননীয় অধ্যক্ষ মহোদয় মই চৰকাৰী পক্ষক এই বিষয়ে প্ৰশ্ন কৰিব বিচাৰোঁ যেতিয়া তেওঁলোকে ক্ৰিটিকেল থিংকিঙৰ কথা কৈছিলে তেওঁ কৈছে যে ক্ৰিটিকেল থিংকিং আমি আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিব পাৰোঁ এয়াই ব্যৱহাৰ নকৰি তেতিয়া আমাৰ মানৱীয় জীৱনত বেছি উন্নতি সাধন হোৱা দেখা যায় তেন্তে কিয়নো আমি এই ক্ৰিটিকেল থিংকিং এয়াই লগত ব্যৱহাৰ নকৰোঁ এয়াই দিয়া আমাক বিভিন্ন তথ্যসমূহৰ লগত যদি আমি নিজৰ ক্ৰিটিকেল থিংকিং আকৌ ব্যৱহাৰ কৰোঁ তেন্তে মোৰ বোধেৰে সেয়া অধিক লাভৱান হ'ব পাৰিম মাননীয় অধ্যক্ষ মহোদয় যেতিয়া তেওঁলোকে চৰকাৰী পক্ষৰ সদস্যই কৈছিলে যে আমি সকলোৱে আজি এয়াৰ পৰা আহৰণ কৰা বিভিন্ন তথ্য লৈ ইয়াত বহিছোঁ মই তেওঁলোকক প্ৰশ্ন কৰিব বিচাৰোঁ তেওঁলোকে কি ধৰণৰ কিতাপ পঢ়ি আজি ইয়াতে বহিছে মই 100% নিশ্চিত তেওঁলোকে কোনো পুথিভঁৰালত গৈ কোনো কিতাপ পঢ়ি এই তথ্যসমূহ সংগ্ৰহ কৰা নাই তেওঁলোকে সম্পূৰ্ণভাৱে এয়াৰ ওপৰত নিৰ্ভৰ হৈ আজি তৰ্ক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ আহিছে মাননীয় অধ্যক্ষ মহোদয় ইয়াৰ লগতে মই ক'ব বিচাৰোঁ যে অলপতে হৈ যোৱা এডভান্টেজ আছাম 2.0 ৰিলায়েন্স কোম্পানীৰ স্বত্বাধিকাৰ মুকেশ আম্বানীয়ে 50,000 কোটি টকাৰ অনুদান আগবঢ়াই অসমক এইদৰে কয় যে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সি উইল অলছ' বি ন'ন এজ দ্য আছাম ইণ্টেলিজেন্সি যদি এআই আমাৰ বাবে ইমানেই বেছি ক্ষতিকাৰক হয় তেন্তে তেনে এজন স্বত্বাধিকাৰে ইয়াৰ ওপৰত ইমানখিনি খৰচ কৰিবলৈ কেতিয়াও আগবাঢ়ি নাহে আজি অসম আমাৰ ভাৰতবৰ্ষত পৃথিৱীত এটা এনেকুৱা স্থানত উপনীত হৈছে য'ত সকলোৰে মাজত এটা স্থান বনাবলৈ সমৰ্থ হৈছে আৰু এয়া কেৱল এয়াৰ বাবে সম্ভৱ হৈ উঠিছে ইয়াৰ জৰিয়তে আজি দূৰৱৰ্তী শিক্ষা ব্যৱস্থা সম্ভৱপৰ হৈ উঠিছে ইয়াৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰিব পাৰিছোঁ যেনে গুগল স্কলাৰৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন গৱেষকসকলে লিখি উলিওৱা গৱেষণা পত্ৰসমূহ অধ্যয়ন কৰিব পাৰে যে ছাত্ৰ ছাত্ৰীৰ শিক্ষা ব্যৱস্থাত সহায় কৰিব পাৰে গতিকে শেষত মই এইদৰে ক'ব বিচাৰোঁ মই জানো কমন চেঞ্চ সকলোৰে বাবে সমান নহয় কিন্তু মই এইটো বুজি পোৱা নাই যে চৰকাৰী পক্ষৰ সদস্যই এয়া বাৰে বাৰে কিয় প্ৰমাণ কৰিব বিচাৰিছে তেওঁলোকৰ নিজৰো কমন চেঞ্চ বোলা বস্তুটোৰ ক্ৰুটি আছে গতিকে সন্মানীয় অধ্যক্ষ মহোদয় মই আপোনাৰ ওচৰত অনুৰোধ জনাওঁ যে এই বিলখন যাতে কেতিয়াও পাছ নহয় ধন্যবাদ